হেল্ল' হোৱাটছআপ গাইজ কি খবৰ সকলোৰে আজি এটা নতুন ভিডিঅ'লৈ আহি গ'লোঁ চ' ভিডিঅ'টো হ'ল যে এডিটিং ভিডিঅ' এটা আমি যিকোনো কিবা এটা যদি ভিডিঅ' এডিটিং কৰি থাকোঁ সেইটো যদি এক্সপৰ্ট এটা মাৰি পেলাই এআইত দি চাওঁ এআইত দি চালে আমি তাৰপৰা কেনেকৈ ৰিকমেণ্ডেশ্যন টিপছ বা আমি ভিডিঅ'টো ইম্প্ৰভাইজ কৰিবলৈ কি কৰিব লাগে ইয়াৰ পৰা আমি সেইটো মানে এনালাইচিছ কৰিব পাৰোঁ তো তাৰ ওপৰতে ভিডিঅ'টো আৰু মই নিজেও এক্সপেৰিমেণ্ট কৰি চাম চ' ফাৰ্ষ্ট টাইম কৰি চাম লেটছ গ' গাইজ এনেকুৱা এটা ভিডিঅ' আছিলে আমাৰ তাত চ' ভিডিঅ'টো মই GTA 6ৰ প্ৰি অৰ্ডাৰ কৰাৰ দিনা লাইভ ষ্ট্ৰীম যোনটো কৰিছিলোঁ তাৰ মানে এটা ভিডিঅ' বনাইছিলোঁ চ' ভিডিঅ'টো আমি এতিয়া চেট GTPত ইয়াৰ এটা মানে মিনিমাম 500 MBহে মানে চেট GTPত আপলোড হয় তো আমি 500 MBৰ এটা ভিডিঅ' এক্সপৰ্ট মাৰি পেলাই চেট GTPত আপলোড কৰিম আৰু আপলোড কৰাৰ পিছত চেট GTPক ভিডিঅ'টো চাই পেলাই মানে সুধিম যে ইয়াত ভিডিঅ'টো কেনেকৈ ইম্প্ৰভাইজ কৰিব পাৰোঁ বা ভিডিঅ'টোত আমি কি কৰিব পাৰোঁ যোনটোত মানে বেছি মানে ভিউৱাৰ এংগেজমেণ্ট বেছি হয় মানুহে চাই বা যিকোনো ধৰণৰ বস্তু চেট GTPয়ে কি কয় সেইটো আমি এনেকৈ চাব পাৰি তো গাইজ ভিডিঅ'টো আমি ৰেণ্ডাৰ কৰি ল'লোঁ এতিয়া চেট GTPত চাওঁ মানে ভিডিঅ'টো 500 MBতকৈ আমি কম কৰিবলৈ অলপ দিগদাৰ হৈছে অ'কে আমি জেমিনাইত পাৰিম নেকি জেমিনাইত চাওঁ চেট GTPত 500 MBতকৈ বেছি নহয় চ' আমি জেমিনাইটোত এবাৰ চেক কৰোঁ I am going to upload this video on YouTube. Read this video and suggest me editing tips to make it more engaging. So guys, video to upload হৈ গৈছে তো এতিয়া মই এণ্টাৰ মাৰি চাওঁ কি কয় জেমিনাই তো যি এডিটিং টিপছ দিয়ে আমি যদি সেইবিলাক এডিটিং টিপছ ইউজ কৰি পেলাই ভিডিঅ' বনাওঁ ভিডিঅ'টো এংগেজিং হ'ব নাই বা কি হ'ব মই তাকে চাব বিচাৰিছিলোঁ তেনেকৈ অলপ মানে 500 MB কম হ'লে মই আগতে বেলেগ এটা ভিডিঅ' 500 MBত তেনেকৈ কনভাৰ্ট মাৰি পেলাই চেট GTP দিছিলোঁ যেতিয়া মোক বহুত ছাজেশ্যন দিছিল যে এইটো কৰিব লাগে সেইটো কৰিব লাগে এইখিনি বৰিং হৈছে এনেকুৱা মিউজিক এড কৰিব লাগে অ'কে গাইছ আহি গ'ল হিয়াৰ চাম ট্ৰেইলাৰ এডিটিং টিপছ টু ট্ৰান্সফৰ্ম ইয়ৰ ষ্ট্ৰীম ফুটেজ ইনটু এংগেজিং এণ্ড হাই পাৰফৰ্মেঞ্চ ইউটিউব ভিডিঅ' অ'কে ৰাইট নাও ইয়ৰ ভিডিঅ' হেজ টু ভেৰি ডিষ্টিংক্ট ছেগমেণ্ট ৰিয়েকশ্যন কমেণ্ট্ৰি ছেগমেণ্ট ৱেৰ ইউ গট থ্ৰু দ্য GTA 6 প্ৰি অৰ্ডাৰ পেজ এণ্ড দ্য গেম প্লে ছেগমেণ্ট ৱেৰ অ'কে মোৰ দুটা ছেগমেণ্ট আছে গেমটোত মই প্ৰথমতে মানে যেতিয়া ভিডিঅ'টোত চাইছিলোঁ যে GTAৰ মানে ৱেবছাইটটো খুলি পেলাই তাত কি দিব প্ৰি অৰ্ডাৰ কৰিবলৈ কি বস্তু আছে কেনেকুৱা কথা তো মাজতে দুটা গেম প্লে আছে আৰু লাষ্টত আৰু মই অৰ্ডাৰটো কৰোঁ তো সেইটো দিছে চ' ভালকৈ বাৰু হেৰি কৰিছে বাৰু চ' টু মেক্সিমাইজ ভিউৱাৰ ৰিটেনশ্যন টু পুল ইট মোৰ ভিউজ ইয়ৰ এডিটিং ষ্টাইল শুড এডাপ্ট টু ইচ হাফ অফ দ্য ভিডিঅ' হিয়াৰ ইজ অ'কে কেনেকৈ কৰিম ক্ৰাফ্ট হাই ৰিটেনশ্যন হুক অ'কে 10-15 ছেকেণ্ডত ডোণ্ট ষ্টাৰ্ট দ্য ভিডিঅ' ক্ৰন'লজিকেলি অ'কে উইথ কুৱাইট ইণ্ট্ৰ' ইউ ৱান্ট টু ইমিডিয়েটলি গিভ দ্য অডিয়েঞ্চ ৰিজন টু ৱাচিং অ'কে সেইটো হয় বাৰু ক্ৰিয়েট এ এবছলুট কেঅছ এডিটিং এট দ্য ভেৰি বিগিনিং টেক দ্য ছাডেন জাম্প স্কেয়াৰ ক্লিপ ফ্ৰম 6.39 ৱেৰ ইউ স্ক্ৰীম okay your exact moment your clip flips upside down and in the canal at 9:35 6:39 আৰু 9:35 okay guys তো ইয়াতে চাওঁ ক'ত আছিলে 6 মিনিট কিমান ক'লে এইটো 6:39 আৰু 9:35 6:39 দেখিনে অ'কে আৰু এটা 9:35 অ'কে এই দুটা ফাৰ্ষ্টত মোক মানে হুক হিচাপে লগাব দিছে নাইচ আইডিয়া গুড আইডিয়া অ'কে এইটো বুজি পাই গ'লোঁ আপচাইড ডাউন ইন দ্য কেনেল অ'কে মোমেণ্ট অ'কে cut that moment just right before the climax okay the insert a quick record scratch or glitch sound effect and then cut directly to your intro where you looking the 5 set curation guarantee this how it's happen okay so guys hetu first lagabo dise aru ki dise make the information face snappy reviewing the game editions is great for core fans but regular viewers will drop
off if the visual pace feels stagnant. Okay, push it on key details when you're discussing the custom 95 groti sita car at iman different weapon. Use digital zoom. Okay, digital zoom. Okay. ঠিক এইটো ভাল কৰা কৈছে অকমান মানে যে গাইস এনেকে জুম হৈ আহি থাকে যে সেই বস্তুটো এড কৰিব দিছে or subtle text pop up when you are talking about price. Okay have bold variant pop up on your screen. Okay যেতিয়া মই জিটিএটো কথা কৈ আছিলো যে মানে জিটিএটো কিমান টকা আহিব পাৰে হেতু bold এনেকে মাজত আহি গলে ভাল লাগিব ডিং সাউন্ড হয় টিং টাং এনেকে সাউন্ড আহি যাব keep yourself in the frame, make sure your face cam stays visible during the screen. So viewers can see real time hype when you purchase the game. Okay more face cam to all of here go dice style the gameplay section as a meme edit. Okay once the GTA 6 gameplay starts the energy shifts completely. Okay since your face is a series of hilariously unfortunate event, dying immediately, getting car stuck and lean heavily into self-depending comedy, enhance the fails. Okay at 7.01 and even on you get hit by a classic western skin, enhance this exact moment shifting to okay grayscale and edit dramatic zoom. Okay whoa camera to all gray ho jay capture. Okay emphasize the irony. Okay 3 hours the SpongeBob transition at a really well keep but slightly muffled under sound. Okay eto sound to koman eto moi thik koriba ase bro. Audio balance is crucial because of the commentary relatively calm spoken acha background music tracks some computer voice. Okay audio tracking ebila okay moi sound ro kam korai nai bro. So guys আজি ভিডিওটোৰ মেইন হেৰিটোৱে তেনেকুৱা আছিল তোমালোকেও যদি সাপোজ কেতিয়াবা এনেকে যিকোনো ধৰণৰ ভিডিও এডিট কৰা এডিট কৰিলে ভিডিওটো এডিট কৰিলে কি হয় মানে আমিটো নিজে নাজানো না যে ভিডিওটো অডিয়েন্সে চাবনে নাই বা জুনে নতুনকৈ এডিট কৰিছে বা বহুত দিন এডিট কৰা হলেও মানে তো মোৰ ভিডিওটো আজি বনাইছিলো সেই কাৰণে যে মই চাবলৈ বিচাৰিছিলো যে এআই মোক কি কয় কাৰণ এআই যোনটো ক'ব এআইৰ তাত বহুত ডাটা থাকে আৰু যিখিনি কথা কৈছে ঠিকে মই এতিয়া ইয়াত ভিডিওটো এটো দেখাইছো তো এটো মানে স্টার্টিং তো অলপ বোরিং না মই যদি আগতে অকমান দেখাই দিলো মানে মই ফেল হৈছিলো ৰেজ বেট হৈছিলো খং উঠিছিলো কিবা কিবি অলপ দেখাই দিলো তাৰ পিছত জিটিএৰ বস্তুখিনি যেতিয়া মানে মই টকাৰ কথা ক'লো ইমান টকা হ'ব কিবা হ'ব এইবিলাক অলপ জুম ইন কৰিলো এই ডিটেইল বিলাক মানে এড কৰিলে কি অডিয়েন্সে ভিডিওটো চাই পেলাই বা বেছি এংগেজিং পায় মানে বা বেছি এংগেজিং হয় মানে সো সেইবিলাক কৰিবলৈ আমি এটা সৰু এটা ট্ৰিক্স হয় এক্সপেৰিমেন্ট হয় মই নিজে এক্সপেৰিমেন্ট কৰিছো এতিয়া এই ভিডিওটো মই যিখিনি সাজেশন দিছে সেইখিনি এড কৰি পেলাই ভিডিওটো আপলোড দিম আপলোড দিলে যেতিয়া আহিব হেতু ভিডিও জেংস্টাৰ মোৰ মেইন চেনেলটো তোমালোকে চাব পাৰিবা সো আজি কাৰণে ভিডিওটো এটোই আছিল আৰু তোমালোকে কমেন্টত কবা যে ভিডিওটো চাই কেনেকুৱা লাগিলে আইডিয়াটো কেনেকুৱা লাগিলে আৰু এনেকৈ কোনোবাই কেতিয়াবা কৰি চাব পাৰা যদি কেতিয়াবা চাও কমেন্টত দিবা কি ৰিজাল্ট পালা আৰু এটো এনেকৈ চালে কিবা লাভ হয় নহয় হেতু মোক ক'ব পাৰা যে এনেকৈ যে আমি দিছিলো একো লাভ নহল বা এটো কৰিলো ভিউজে নাহিলে হেতু হ'ব পাৰে মই নাজানো সো আজি কাৰণে ইমানে নেক্সট আৰু এটা ভিডিও লৈ আহি আছো নতুন এটা টেকনিক্যাল ভিডিও হ'ব পাৰে বা এনেকুৱা নতুন আইডিয়া কিবা যদি মই নিজে বিচাৰি উলিয়াও তেনেকুৱা ভিডিও হ'ব পাৰে সবে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা লাইক কৰি দিবা